Hello guys, আৰু এটা ভিডিও লৈ এতিয়া আজি বনাম স্লাইডস ইজি ৰেচিপি এটা এটো হল পোলাও ভেজিটেবল পোলাও তো এটো মই নবনাও কিন্তু আজি মোৰ মায়ে বনাব ইন আ ভেৰি সুইট এণ্ড সিম্পল যেটো খাবলৈ আমি সৰু পৰা বিৰাট ভাল পাওঁ বাৰ্থডে বা কিবা হলে পোলাও বনোৱাটো মাষ্ট তো আজি চাওকচোন বলক ৰেকৰ্ড কৰি থওঁ পোলাও বনোৱাৰ ৰেচিপিটো এতিয়া মায়ে এটো প্ৰেছাৰত বনাব এনেকৈ ধুনীয়াকৈ গৰম হৈ আছে তেল দিছে সব তেল দিছে ৰিফাইন অইল মাই নিজে কৈছে সব ওকে এতিয়া মাই দিছে কালাৰৰ কাৰণে চেনি পোলাওটো ব্ৰাউনিশ কালাৰ আহিবলে চেনি দিছে মাই এই সব জিৰা এয়া দিছে জিৰা জালুক আৰু ইলাচি ওকে ইলাইচি দিলে আৰু জালুক হেৰিলে ফুৰিছে এতিয়া মায়ে হাজু দিবলে ভেজিটেবলস খিনি পিয়াজ দিছে ভেজিটেবলস খিনি দিছে মায়ে দিছে ব্ৰাউনিছ হৈ যাব এনেকুৱা কালাৰটো অকণমান ব্ৰাউন চাউলখিনি দি দিলে এতিয়া দিব মায়ে চাউলখিনি এইটো স্লাইড চটেই কৰিছা ন মায়ে লৰাই লৈছে পোলাওখিনি লৰাই দিছোঁ অলপমান পানী অকণমান আছিলে আজি অকণমান দেৰি হোৱাটো দেৰি হ'ল আগতে ধুই থ'ব লাগে ন আগতে ধুই থৈ ভালকৈ একদম খৰাহি এটা জলজৰীয়া নিচিনা হ'লে বেছি ভাল লাগে মই আজি প্ৰিপেৰেশ্যন তেনেকৈ নাছিলোঁ মই এনেই আজি ছাডেন প্ৰিপেৰেশ্যন বাৰু মায়ে কৈছে যে ৰাইচটো আগবেলাতে ধুই কাৰণে ভালকৈ ওপৰতে চবে ভাল হয় কুইক হয় বাৰু অ'কে নট এ প্ৰব্লেম এতিয়া এইটো ভাজি লৈছা না ৰাইচটো ভাজি লৈছোঁ গেছৰ সময়ত অকণমান নিমখ দিম চাউল অকণ অ'কে হাই ফ্লেমত ৰাখিছে গেছটো আৰু এতিয়া কৰিছে মিক্স উইথ দ্য চল্ট অলপ লাগি নাযাবৰ কাৰণে অলপ লৰাই থাকিব লাগে আৰু অ'কে বহাই দিলে লৰাটো বেছি কৰিব লাগে মিক্স কৰি লৰাই লৈছোঁ গোটেইখিনি লাগি যায় বুলি কৈছে সেইকাৰণে মিক্স কৰি থাকিব লাগে কণ্টিনিউৱাছলি পোলাওৱে লাগে প্লেইন ৰাইচ ইমান ভাল নাপায় প্লেইন চামুচ বাটাৰ দিছোঁ বাটাৰ দি কাৰণে মিক্স কৰি লৈছোঁ এটা ধুনীয়া ফ্লেভাৰ আহিবৰ কাৰণে বাটাৰৰ যিহেতু আপোনালোকে ঘিউ দিব পাৰে মই দিব পাৰে ঘিউ দিব পাৰে বেছি খোৱা নাযায় অ'কে বাটাৰ দি অলপ খোৱা যায় হয় সেইকাৰণে বাটাৰ এনেকৈ ব্ৰাউনিং হৈ গ'ল যেতিয়া গোটেই ভাজি ল'ব লাগে ন এতিয়া মই অলপ পানী দিম অ'কে বহুত পানী দিব নালাগে অলপ দিব লাগে এইটো বহাই দিম গেছটো হাই ফ্লেমত ৰাখিছে নাই আৰু এতিয়া এইখিনি পানী দিছে বেছি দিয়া নাই হৈ গ'ল আজি আমাৰ পোলাও এনজয়